নমস্কাৰ, ৱেলকাম টু এডুকেয়াৰ আসাম। কি খবৰ? সকলোৰে ভালে আছে? গতিকে চেনেলটো প্ৰথমবাৰৰ কাৰণে যদি আহিছে, চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি ল'ব। গতিকে ডাইৰেক্টৰ ফেলিমেণ্ট এডুকেশ্যনৰ DEE ফোৰ্থ প্ৰফেচনেল মেৰিট লিষ্ট প্ৰকাশ পাইছে, যিটো হৈছে আপোনালোকৰ কাৰণে ভাল খবৰ। আৰু নিযুক্তি প্ৰক্ৰিয়াও 14 মে'তে সম্পন্ন হ'বলৈ গৈ আছে। গতিকে আপোনালোকে DEE অফিচিয়েল ৱেবছাইটত গৈ ফোৰ্থ প্ৰফেচনেল মেৰিট লিষ্টটো চাই ল'ব পাৰিব। আৰু কিমান কাট অফ কমিলে কি কথা, DEE যোনটো ৱেবছাইট হয় সেই ৱেবছাইটটো বৰ্তমান শ্ল' হৈ আছে। আপোনালোকে লাহে লাহে সকলোখিনি লিষ্ট চাবলৈ সক্ষম হ'ব। আৰু কিমান কাট অফ কমিল কি কথা, সকলোখিনি কথা আমি নেক্সট ভিডিঅ'ত জনাই দিম। আৰু DEE কৰ্তৃপক্ষক আমি আৰু এটা কথা ৰিকুৱেষ্ট কৰিম, যাতে পোষ্ট যোনটো উইথড্ৰ ছিষ্টেমটো তেওঁলোকে দিয়ে। যদিহে পোষ্ট উইথড্ৰ ছিষ্টেমটো নিদিয়ে, তেন্তে বহুত প্ৰাৰ্থী 2021 চনৰ ফেব্ৰুৱাৰী মাহৰ ধৰি এজন প্ৰাৰ্থীয়ে কেইবাখনো এপইণ্টমেণ্ট পাবলৈ সক্ষম হ'ব, যাৰ ফলত 2-1 নম্বৰ প্ৰাৰ্থীয়ে চাকৰি নাপাব। প্ৰকাশ পালে DEE ফোৰ্থ প্ৰফেচনেল মেৰিট লিষ্ট এটা নটিচ দিছে, নটিচ ৰিগাৰ্ডিং ফোৰ্থ প্ৰফেচনেল মেৰিট লিষ্ট এণ্ড ছাবমিছন অফ অপশ্যন। এইটো অপশ্যন আপোনালোক হয়তো ইয়াৰ পিছত আপোনালোকৰ ফাইনেল মেৰিট লিষ্ট দেখিবলৈ পাব, বা খুব বেছি এখন লিষ্ট ওলাব, তাৰপিছতে ফাইনেল মেৰিট লিষ্ট ওলাব। যিহেতু নিযুক্তি প্ৰক্ৰিয়া অতি সোনকালে আৰম্ভ, মানে এপইণ্টমেণ্ট দিবলৈ গৈ আছে, গতিকে আৰু হয়তো খুব বেছি 2খন মেৰিট লিষ্ট ওলাব, এখন প্ৰফেচনেল আৰু এখন ফাইনেল মেৰিট লিষ্ট হ'ব। গতিকে নটিচটো আমি এবাৰ চাই লওঁ, নটিচটোনো কি দিছে। গতিকে ফোৰ্থ প্ৰফেচনেল মেৰিট লিষ্ট প্ৰকাশ পাইছে LP আৰু UP-ৰ। আপোনালোকে ডেছক্ৰিপশ্যনত লিংক আছে, সেই লিংকত গৈ মেৰিট লিষ্টটো চাই ল'ব পাৰিব আৰু নটিচখনো পঢ়ি ল'ব পাৰিব। নটিচখনত কি আছে এবাৰ আপোনালোকক পঢ়ি